এতিয়া মই ইয়ার রসখিনি উলিয়াই লম 450 লিখা আছে হেনে এতিয়া সাবুন বানাবলে আহিছো আর সাবুন বানাবৰ কাৰণে মোৰ লগত এখিনি গুটেই বস্তু রেডিকে লৈছো আর লাগিলে মানে আর কিবা লাগে যদি লম আর সবেই সাবুন বনোৱা শুনি আছো তোমাক কৈছিলোঁ আর সাবুন বানাবৰ কাৰণে মই এটো অর্ডার কৰি আনিছিলোঁ এমাজনত এয়া বট মি সফট বেস এটো দেখিছেনে দামটো ইয়াৰ লিখা আছে নামটো দেখাই দিয়াচোন দামটো লিখা আছে ইয়াত 450 লিখা আছে হয়নে আর মই আনিছিলোঁ এমাজনৰ পৰা 398 মানে 52 কম পাইছোঁ 52 টকা মানে কম হৈছে আর এই এখন চিলিকন ট্ৰে আনিছিলোঁ মই সৰু ট্ৰে এখনে আনিছোঁ প্ৰথম বনাম যে আজি ক'ব নোৱাৰোঁ আগতে বনোৱা নাই গতিকে চিলিকন ট্ৰে এখন সৰু আনিছোঁ এইটো লৈছোঁ কোকোনাট ভাৰ্জিন অইল এইটো ভাৰ্জিন কোকোনাট অইল লৈছোঁ ইয়াত লাগিব এডাল চিলিকন বার্স লৈছোঁ এইটো এভিয়ন ভিটামিন ই কেপচুল লৈছোঁ ইয়াত মই দিম এইটো এডাল বার্স এখন কাপোৰ লৈছোঁ চেকিবৰ কাৰণে এটা বাতি লৈছোঁ এক কটাৰী লৈছোঁ কেঁচি লৈছোঁ আৰু মই হালধি দি বনাম হালধি দি পেলাই চাবোন বনাম কিন্তু হালধি মই সৰহকৈ লৈছোঁ কেলৈ জানেনে মই হালধি মিক্সিত মানে পিচি ৰাখি থ'ম হালধিখিনি এইখিনি পিছত মই মানে খাম ৰাতিপুৱা ৰাতিপুৱা মই খাওঁ প্ৰথমে মই হালধিখিনি কাটি লওঁ এতিয়া দেই এয়া হালধিখিনি মই পটাপট কাটি লওঁ মিক্সিত দিব লাগিব এতিয়া হালধিখিনি মই মিক্সিত গুড়ি কৰি ল'ম গোটেইখিনি তাৰপিছত এটা বাতিত মই কাপোৰ এখন দি পেলাই তাৰ ৰসখিনি উলিয়াই ল'ম যিখিনি মোক দৰকাৰ আৰু যিখিনি সীতা ওলাই যাব সেইখিনি মই ফুলৰ টাবত দি দিম পেলাই নিদিওঁ এয়া ৰসখিনি ইয়াতে উলিয়াই ল'লোঁ চাওক এইখিনি ফুলৰ গুৰিত দি দিম ফুলৰ পোক পৰুৱা নহ'ব আৰু এয়া মোৰ হালধি ৰস ৰেডি ইয়াত এতিয়া মই দিম এভিয়ন কেপচুল দুটা ভিটামিন ই কেপচুল দুটা দি দিছোঁ গোটেইখিনি ভালদৰে এতিয়া মই চামুচেৰে হেত মিলাই দিম আৰু এইটো ভাৰ্জিন কোকোনাট অইল মই চিলিকন ট্ৰেখনত লগাই লৈছোঁ তেতিয়া চাবোনটো উলিয়াবলৈ সহজ হ'ব আৰু এতিয়া মই কাটিম এয়া চব বেচটো এইটো হৈছে মানে ইমান টুকুৰা লৈ লৈছোঁ কিন্তু কম নিচিনা দেখিছোঁ আৰু এটুকুৰা কাটি লওঁ আৰু গোটেইখিনি মিহি মিহিকৈ কাটি ল'ম তেতিয়া পটাপট হ'ব এনেও বহুত কোমল কাটি হৈ গ'ল আৰু এতিয়া মই এইখিনি দি দিছোঁ এটা চচপেনত পানী এয়া উতলি আছে ইয়াতে বহাই দিছোঁ আৰু লগালগ হৈয়ে যায় এক মিনিটতে হৈ যায় চাব দেই গলি যাব এতিয়া ধুনীয়াকৈ গলি যায় এয়া গোটেইখিনি ধুনীয়াকৈ গলি গ'ল চাওক আৰু ইয়াতে মই এতিয়া মিক্স কৰিম সেই হালধিৰ ৰসখিনি ইয়াত প্ৰায় 4 চামুচ ৰস আছে কালাৰটো যে কি ধুনীয়া হৈছে নহয়নে বহুত ধুনীয়া লাগিছে এয়া মোৰ হালধিৰে বনোৱা চাবোন এতিয়া মই ঢালি দিম চিলিকন ট্ৰেখনত এয়া চাওক আজি প্ৰথম বনাইছোঁ সেইটো কাৰণে বেছিকৈ বনাবলৈ ভয় লাগিলে কমকৈ বনাইছোঁ মাত্ৰ দুটা হৈছে এয়া চাওক এতিয়া মই দুঘণ্টাৰ কাৰণে এইটো ৰাখি থ'ম আৰু দুঘণ্টাৰ পিছত মই আপোনালোকক আকৌ দেখুৱাই আছোঁ উলিয়াই পেলাই হৈ গ'ল মোৰ চাবোন ৰেডি দুঘণ্টাৰ পিছত এয়া চাবোন এতিয়া মই ইয়াতে উলিয়াই লৈছোঁ চাবোন এয়া চাওক দুপিচ চাবোন ৰেডি হৈ গ'ল